কারণ নোহাকৈ এঘৰিয়া কৰিলে এটা পৰিয়াল। শ্রীমন্ত শঙ্করদেব সংঘত হৈছে কি? বারে বারে একটা ভুল করার পিছত শুধরণি নাই শ্রীমন্ত শঙ্করদেব সংঘর একাংশ শাখা আর প্রাথমিকর। ডিব্রুগড়ত এঘরিয়া করলে এটা পরিয়াল। ন্যায়ালয়ত গোচর চলি থাকার কারণে 2019 চনের পর এঘরিয়া করে থাকে ডিব্রুগড়ের নগেন বরুয়ার পরিয়াল। বহু গুণী জ্ঞানী ব্যক্তিরে ভরপুর হয়ে থাকা ডিব্রুগড়ের মণিকাঞ্চন প্রাথমিক শাখার নিজা সিদ্ধান্ত। দিনত আপনার একটা কেসত মই জেল যাবলগীয়া আছিল, তার সন্দর্ভে সিহতি কেবল মোক এইট হব লাগিছিল, কিন্তু তার সলনি কি করলে মা দেউতাহতক সিহতি এইট হলে, কারণ যে ভুল হয়েছিল মোর ভুল হয়েছিল। আর সিহতি কয় যে কি যার ভুল হয়েছে তেখেতক আমি সমাজত লবলে অসুবিধা হয়, কিন্তু মা দেউতাহত মোক শিকাই দিয়া নাছিল যে কি তই এইটো করগে সেইটো করগে, কিন্তু সেইটো সময়ের পর মা দেউতাহতকও এইট হলে। নাম তো মণিকাঞ্চন, পিছে কাম তো নিকৃষ্টতকৈও নিকৃষ্ট। বাইরের প্রতি মানসিক ভাব সদায় অশান্তি করে থাকে। এদিন ভাগবত পাঠ কারণে মাতিল, সেদিন তো রাতে আসি মোৰ ঘর সিহতে দম দম কথা কয়, ডাঙর ডাঙর কথা কয়, মোৰ ঘর অশান্তি সৃষ্টি করেছে। সেদিন তো মানে উপায় নাপায় সিহতক ঘর পর মানে পঠাই দিবলগীয়া হয়েছে, যে কি ইয়াত মানে হাল্লা হুলস্থুল করব দিব নোৱাৰো। সবে কয় ভকত খেদিব নালাগে, কিন্তু ভকত রূপী দানবক মানে কেতিয়াও মানে ঘর ঠাই দিব নোৱাৰো। রব আরো আছে, আৰু এটা কারণ আছে নগেন বৰুৱাৰ পৰিয়ালক এঘৰিয়া কৰা। শুনক, মই জাষ্ট বিয়া বুলি পাৰ্টি এটা দিছিলো, কিন্তু যোনকেইখন শংকৰ সংঘৰ দুজনমান ব্যক্তি মোৰ ঘৰত বিয়া খাবলৈ অহাৰ কাৰণে সিহঁতক আজি ভাগৱত পাঠ পাতি সিহঁতক অপৰাধৰ নাম পাতিবলৈ দিছে, সেইটো কোন ভাৱে যোগ্য? ককাই ভাই এজনৰ ঘৰত বিয়া খাবলৈ যাবলৈ কিবা নোৱাৰে নেকি মানুহে? তো প্ৰতি ঘৰ শংকৰ সংঘৰ মানুহৰ ঘৰতে মাছ মাংস নিয়মিতভাৱে খাই আছে, কিন্তু সিহঁতৰ কি অপৰাধ হোৱা নাই? অকল মোৰ ঘৰত খোৱাৰ কাৰণে কিয় অপৰাধ হ'ল? সাংঘাতিক অপৰাধ কৰিছে নগেন বৰুৱাই। কেৱল নগেন বৰুৱাই নে, আৰু আছে বৰুৱা ঘৰত বিয়াৰ পাৰ্টিত মাছ মাংসই খাই অহা দুই ভকতকো দণ্ড বিহিলে মণিকাঞ্চন প্ৰাথমিক শাখাই। আমাৰ শংকৰদেৱ সংঘ, আমি নামত শংকৰ শংকৰদেৱ সংঘত আছোঁ, কিন্তু প্ৰত্যেকৰ ঘৰতে আমি মাছ মাংস খাওঁ সেইটো আমি এৰিব পৰা নাই। কিছুমান কাৰোবাৰ জাতিগত কথা আছে, কিছুমান সেই কথা আছে, এইটো আমি স্বীকাৰ কৰোঁ। মই তেখেতসকলক বোলে সেইদিনাখন বিয়া বাৰত কোনোবা গৈ উপস্থিত খাবলগে, কিছুমানে হয়তো খোৱাও নাই, আমি আহিছোঁ বহুতে খোৱাও নাই, উপস্থিত থকাৰ বাবে কিছুমান মানে প্ৰাথমিক সংগীক তেখেতলোকে অপৰাধ ধৰিছে। মণিকাঞ্চন প্ৰাথমিক শাখাৰ সেইসকল গুণী জ্ঞানী লোকক এতিয়া কাৰ শাৰীত ৰাখিব ৰাইজে? বহুতেই প্ৰশ্ন কৰিছে, শাখাৰ কোনো সদস্যৰ চৰুতে মাছ মাংস নাৰান্ধে নেকি, নে মাছ মাংস খোৱাটো এটা অপৰাধ? গাঁওখনৰ একাংশ সচেতন যুৱকে এতিয়া মণিকাঞ্চন শাখাটো ভংগ কৰি দিবলৈ অনুৰোধ জনাইছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেন্দ্ৰীয় সমিতিক। শংকৰদেৱ সংঘ নীতি নিয়মত নপৰে, বহু আমি আপোনাক কৈছোঁৱেই, আংগীসকল আমি মৰীসকলক কৈছোঁৱেই, শংকৰদেৱ সংঘত কোনোবা বেয়া পথলৈ গৈছে, কোনোবা ভাল পথলৈ, কোনোবা মদ খাইছে, ভাং খাইছে, তেখেতসকলক ভাল কৰি অনা, তেখেতসকলক বুজাই মেয়া সমাজখন ঘৰখন ধৰি ৰখাৰ এইটো ব্যৱস্থা আছে শংকৰদেৱ সংঘৰ, সংবিধান সেইটোৱে কয় সদায় আৰু মূলক সেইটো কয়। কিন্তু এখেতলোকক আজি কি পৰিস্থিতি, এনেকুৱা এটা মানে যন্ত্ৰণা কষ্ট, মানসিক অশান্তি দিছে, মাক যিহেতু তেওঁ হাৰ্টৰ প্ৰব্লেম, দেউতাকৰ বেমাৰ, তেখেতলোকক মানে মুখলৈ চাই কিনে এটা মানৱতা খাতিৰত তেখেতলোকক মানে সংঘত সংগীভূত হ'ব লাগিছিলে। গুৰুজনাৰ নামত সমাজত বিষবাষ্প বিয়পোৱা এইসকল ভকতক এতিয়া কি ব্যৱস্থা ল'ব শ্ৰীমন্ত শংকৰদেৱ সংঘই? ৰাইজে স্থিতি স্পষ্ট কৰাৰ দাবী জনাইছে। ডিব্ৰুগড়ৰ পৰা জেচিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।